Hello everyone, welcome to my channel. আশা কৰিছোঁ তোমালোকৰ প্ৰিপাৰেচনটো ভালে চলি আছে চাগে। আচ্ছা, যোৱা ভিডিঅ'টো মই যোনটো আপলোড কৰিছিলোঁ তাত কমেণ্টত মেক্সিমাম ষ্টুডেণ্টে এই চেপ্টাৰটো ৰিভাইজ কৰিবলৈ কৈছিলে। তো এই চেপ্টাৰটো মই আপলোড কৰিছোঁ নেক্সট। তো এই চেপ্টাৰটো আছে ষ্টাৰ্ট হৈছে এইটো ফাৰ্ষ্ট ডেফিনেশ্যন অফ ইলেক্ট্ৰনিক ডিভাইচেছ। তো এই ডেফিনেশ্যনটো কি আছে? ডিভাইচেছ ইন উইচ দেৰ ইজ এ কণ্ট্ৰল ফ্ল' অফ ইলেক্ট্ৰনছ কেন বি অবটেইনড আৰ বেচিক বিল্ডিং ব্লকছ অফ অল ইলেক্ট্ৰনিক চাৰ্কিটছ। ঠিক আছে, তো যদি এইটো সোধে কি বেচিক বিল্ডিং ব্লক অফ ইলেক্ট্ৰনিক চাৰ্কিট কি হয়, তেতিয়াও এইটো কথা লিখিব লাগিব। বা যদি ইলেক্ট্ৰনিক ডিভাইচেছৰ ডেফিনেশ্যনটো সুধিছে তেতিয়াও এইটো কথাই লিখিব লাগিব, ডিভাইচেছ ইন উইচ দেৰ ইজ এ কণ্ট্ৰল ফ্ল' অফ ইলেক্ট্ৰনছ। ঠিক আছে, আচ্ছা এতিয়া যোনটো ছেমিকণ্ডাক্টৰ ডিভাইচেছ আছে এই ডিভাইচেছখিনি ডেভেলপ হোৱা আগতে মানে চাইণ্টিফিক ফিল্ডত ছেমিকণ্ডাক্টৰ ডিভাইচেছ যোনটো আছে এই ডিভাইচেছখিনি যোনটো এতিয়াতো যেনেকৈ ট্ৰানজিষ্টৰ ডায়োড এইখিনি ইউজ কৰা হয়, কিন্তু ইয়াৰ আগতে যোনবিলাক ডিভাইচ ইউজ কৰিছিলে সেইটো আছিল ভেকিউম টিউব। ঠিক আছে, তো এতিয়া পৰীক্ষাত সুধিব পাৰে ভেকিউম টিউবৰ মানে ড্ৰবেক কি আছে। তো ভেকিউম টিউবৰ ড্ৰবেকটো ইয়াত এটা দিয়া আছে কি ভেকিউম টিউব ডিভাইচেছ আৰ বাল্কি, কনজিউম হাই পাৱাৰ, অপাৰেট জেনেৰেলি এট হাই ভোল্টেজ এণ্ড হেভ লিমিটেড লাইফ এণ্ড ল' ৰিলায়েবিলিটি। ঠিক আছে, তো এইটো হ'ল এটা ড্ৰবেক। নেক্সট পেজটো যোনটো আছে নেক্সট পেজটোত আহিলে ক্লাছিফিকেশ্যন অফ মেটেলছ, কণ্ডাক্টৰ্ছ এণ্ড ছেমি কণ্ডাক্টৰ্ছ। তো ইয়াত প্ৰথম যোনটো ক্লাছিফিকেশ্যন দিছে সেইটো অন দ্য বেচিছ অফ ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি অৰ ৰেজিষ্টিভিটি। ঠিক আছে, তো এতিয়া মেটেলছৰ ৰেজিষ্টিভিটি ভেলিউ কেইটা দিয়া আছে, কণ্ডাক্টিভিটি ভেলিউটো দিয়া আছে। তো মেটেলছ যোনবিলাক আছে সিহঁতৰ ৰেজিষ্টিভিটি ল' থাকে, কণ্ডাক্টিভিটি হাই থাকে। ঠিক আছে, কণ্ডাক্টিভিটি যোনটো ইউনিটটো দিছে এছ পাৰ মিটাৰ, এছ মানে চিমেন্স পাৰ মিটাৰ, ৰেজিষ্টিভিটি ইউনিটটো ওম মিটাৰ। এই ভেলিউবিলাক তোমাক মনত ৰাখিব নালাগে, কিন্তু এইটো কথা তোমালোকে জানিব লাগিব কি মেটেলছ যোনবিলাক আছে সিহঁতৰ ৰেজিষ্টিভিটি ল' হ'ব, কণ্ডাক্টিভিটি হাই হ'ব। ঠিক আছে, ইনচুলেটৰ যোনবিলাক আছে সিহঁতৰ কণ্ডাক্টিভিটি যোনটো আছে সেইটো কণ্ডাক্টিভিটি ল' হ'ব, ৰেজিষ্টিভিটি হাই হ'ব। ছেমি কণ্ডাক্টৰ যোনবিলাক আছে তাৰ ৰেজিষ্টিভিটি কণ্ডাক্টিভিটি যোনটো আছে মেটেলছ আৰু ইনচুলেটৰ্ছৰ মাজত হ'ব। এই কথাটো তোমালোকে জানিব লাগিব। আচ্ছা, তাৰপিছত নেক্সট ক্লাছিফিকেশ্যন নেক্সট টাইপ কি আছে ছেমি কণ্ডাক্টৰ্ছৰ ক্লাছিফিকেশ্যনটো এলিমেণ্টেল ছেমি কণ্ডাক্টৰ, পিয়'ৰ ফৰ্মত ছেমি কণ্ডাক্টৰ কি আছে ছিলিকন আৰু জাৰ্মেনিয়াম। কম্পাউণ্ড ছেমি কণ্ডাক্টৰ এক্সাম্পল কি দিছে মানে কম্পাউণ্ড ছেমি কণ্ডাক্টৰ তিনিটা টাইপৰ হ'ব পাৰে, ইনঅৰ্গেনিক, অৰ্গেনিক আৰু অৰ্গেনিক পলিমাৰ্ছ। ইনঅৰ্গেনিকৰ কাৰণে এইকেইটা এক্সাম্পল দিয়া আছে, অৰ্গেনিকৰ কাৰণে এন্থ্ৰাচিন, ড'পড, থেলোচাইনাইনছ দিয়া আছে, অৰ্গেনিক পলিমাৰ্ছৰ কাৰণে পলিপাইৰল, পলিএনিলিন এইকেইটা দিয়া আছে। তাৰপিছত নেক্সট ক্লাছিফিকেশ্যনটো আছে অন দ্য বেচিছ অফ এনাৰ্জি বেণ্ডছ। ঠিক আছে, তো এনাৰ্জি বেণ্ডছত যদি ক্লাছিফিকেশ্যনটো আহে তেতিয়াহ'লে তোমালোকে কণ্ডাকশ্যন বেণ্ড, ভেলেন্স বেণ্ড এই কথাটো জানিব লাগিব। আৰু ক্লাছিফিকেশ্যনটো হ'ব অন দ্য বেচিছ অফ এই ডায়েগ্ৰাম। ঠিক আছে, তো এই ডায়েগ্ৰাম যোনটো দিছে এইটো দিছে মানে এটো মেটেলৰ কাৰণে দিছে, তাৰমানে এই দুটা মেটেলৰ কাৰণে হয়, বি এইটো ইনচুলেটৰৰ কাৰণে, এইটো ছেমি কণ্ডাক্টৰৰ কাৰণে। এতিয়া মেটেলৰ যে দুটা কেছ দিছে এইটো কেনেকুৱা দিছে চোৱা, ইয়াত তোমাৰ ভেলেন্স বেণ্ড আৰু কণ্ডাকশ্যন বেণ্ড দুইটা পাৰ্চিয়েলি ফিল্ড হ'ব পাৰে বা ভেলেন্স বেণ্ড আৰু কণ্ডাকশ্যন বেণ্ড অ'ভাৰলেপ কৰিব পাৰে। ঠিক আছে, ইনচুলেটৰৰ কাৰণে কি দিছে ভেলেন্স বেণ্ডটো কমপ্লিটলি ফিল্ড আছে আৰু যোনটো কণ্ডাকশ্যন বেণ্ড আছে এইটো পূৰা খালী এমটি। ঠিক আছে, আৰু এই যোনটো এনাৰ্জি বেণ্ড গেপ ইজিটো হ'ল এনাৰ্জি বেণ্ড গেপ, এইটো গ্ৰেটাৰ দেন 3 ইলেক্ট্ৰন ভোল্ট, তাৰমানে এইটো বেণ্ড গেপটো বহুত ডাঙৰ। তো ইয়াৰ পৰা ইলেক্ট্ৰন এটা তুমি এক্সাইট কৰি পেলাই ইয়াত পঠিয়াব নোৱাৰা। ঠিক আছে, সেইকাৰণে এই বেণ্ডটো খালী থাকে। কিন্তু ছেমি কণ্ডাক্টৰ্ছত কি আছে, ছেমি কণ্ডাক্টৰ্ছত কণ্ডাকশ্যন বেণ্ড আৰু ভেলেন্স বেণ্ড ওচৰত আছে। তো এই এনাৰ্জি বেণ্ড গেপ যোনটো আছে এইটো লেছ দেন 3 ইলেক্ট্ৰন ভোল্ট, তাৰমানে ইলেক্ট্ৰনছবিলাক ইয়াৰ পৰা ইজিলি এক্সাইট হৈ পেলাই ইয়াত গুচি যাব পাৰে। সেইকাৰণে সিহঁতৰ কণ্ডাক্টিভিটি অকণমান ইনচুলেটৰ্ছতকৈ কণ্ডাক্টিভিটি বেছি থাকে। ঠিক আছে, তো এইটো হ'ল ক্লাছিফিকেশ্যন বেজড অন বেণ্ড থিয়ৰী। আচ্ছা, তাৰপিছত তো ইয়াতে সেই এক্সপ্লেনেশ্যনটো এইটো দিয়া আছে। খালি এটা বস্তু মনত ৰাখিবা কি 0 কেলভিনত কিন্তু কণ্ডাকশ্যন বেণ্ডটো সদায় ছেমি কণ্ডাক্টৰত খালী থাকিব, কাৰণ ছেমি কণ্ডাক্টৰত ইলেক্ট্ৰনছবিলাক তোমাৰ ক'ৰপৰা ক'লৈ গৈছে, ভেলেন্স বেণ্ডৰ পৰা কণ্ডাকশ্যন বেণ্ড গৈছে। ঠিক আছে, কিন্তু যদি 0 কেলভিনত কৰা তো এই গোটেই ইলেক্ট্ৰনছখিনি ইয়াত থাকিব, ইয়াত যাব নোৱাৰিব, কাৰণ গোটেই ইলেক্ট্ৰনছখিনি এনাৰ্জি ল' থাকিব। ঠিক আছে, তাৰপিছত আহিলে ইন্ট্ৰিনছিক ছেমি কণ্ডাক্টৰ। তো ইন্ট্ৰিনছিক ছেমি কণ্ডাক্টৰ মানে পিয়'ৰ ছেমি কণ্ডাক্টৰ। ঠিক আছে, পিয়'ৰ ফৰ্মত ছিলিকন আৰু জাৰ্মেনিয়াম যদি আছে তো সিহঁতৰ কোৱা হয় ইন্ট্ৰিনছিক ছেমি কণ্ডাক্টৰ। এতিয়া ইন্ট্ৰিনছিক ছেমি কণ্ডাক্টৰ এটা ড্ৰবেক আছে কি সিহঁতৰ কণ্ডাক্টিভিটি ল' থাকে আৰু যোনটো কণ্ডাক্টিভিটি হয় সেইটো টেম্পাৰেচাৰ ডিপেণ্ডেণ্ট হয়। ঠিক আছে, তো এই কথাটো ইন্ট্ৰিনছিক ছেমি কণ্ডাক্টৰ হ'ল। তো ল' কণ্ডাক্টিভিটি থকাৰ কাৰণে আমি এতিয়া সিহঁতৰ কণ্ডাক্টিভিটি ইনক্ৰিজ কৰিব লাগিব। তো ইনক্ৰিজ কেনেকৈ কৰিম, বাই ইউজিং ডোপিং প্ৰচেছ। ঠিক আছে,
তো ইন্ট্ৰিনসিক সেমিকন্ডাক্টৰৰ লো কণ্ডাক্টিভিটি আছে তো লো কণ্ডাক্টিভিটিটো আমি কণ্ডাক্টিভিটি যদি ইনক্ৰিজ কৰিবলৈ বিচাৰোঁ তো আমি কি কৰিব লাগিব ইম্পিউৰিটিজ এড কৰিব লাগিব তো ইম্পিউৰিটিজ এড কৰা প্ৰচেছটো কয় ডোপিং ঠিক আছে আচ্ছা সো তেতিয়া আমি যোনটো সেমিকন্ডাক্টৰ পাম হেতু কয় এক্সট্ৰিনসিক সেমিকন্ডাক্টৰ ঠিক আছে তো এতিয়া ডোপিং কৰোঁতে আমি দুটা টাইপ অফ ইম্পিউৰিটি এড কৰিব পাৰোঁ there are two types of dopants মানে যোনটো ইম্পিউৰিটি এড কৰিছা used in doping the tetravalent silicon or germanium এতিয়া মানে টেট্ৰাভেলেন্ট সিলিকন বা জাৰ্মেনিয়ামক কেনেকুৱা টাইপৰ ইম্পিউৰিটি এড কৰা হয় পেণ্টাভেলেন্ট ইম্পিউৰিটি লাইক আৰ্ছেনিক এণ্টিমনি ফসফৰাছ ঠিক আছে বা ট্ৰাইভেলেন্ট ইম্পিউৰিটি এড কৰা হয় ইণ্ডিয়াম বোৰন অৰ এলুমিনিয়াম ঠিক আছে যদি তুমি পেণ্টাভেলেন্ট ইম্পিউৰিটি এড কৰিছা তেতিয়াহ'লে এন টাইপ সেমিকন্ডাক্টৰ পাবা ঠিক আছে আৰু যদি তুমি ট্ৰাইভেলেন্ট ইম্পিউৰিটি এড কৰিছা তেতিয়াহ'লে পি টাইপ সেমিকন্ডাক্টৰ পাবা ঠিক আছে আচ্ছা ইয়াত এইটো ডায়াগ্ৰাম এটা দিয়া আছে ফিগাৰ 14.9 এন টাইপ আৰু পি টাইপৰ কাৰণে এট টেম্পাৰেচাৰ গ্ৰেটাৰ দেন 0 কেলভিন ঠিক আছে তো এইটো ডায়াগ্ৰাম দিছে ফৰ এন টাইপ আৰু এইটো দিছে পি টাইপ তো চোৱা এন টাইপত কি হৈছে এই কণ্ডাকশ্যন বেণ্ড ইয়াত ইলেক্ট্ৰনছ আছে ভেলেন্স বেণ্ডত ইলেক্ট্ৰনছ আছে ইয়াৰ পৰা ইলেক্ট্ৰন এইটো হ'ল মানে ইয়াৰ পৰা ইলেক্ট্ৰন তাত গুচি গৈছে আৰু যোনটো ডোনাৰ ইম্পিউৰিটি এড কৰিছে ইডি মানে ডোনাৰ ইম্পিউৰিটি তো তাৰ যোনটো এনাৰ্জি লেভেল থাকিব সেইটো জাষ্ট বিলো কণ্ডাকশ্যন বেণ্ড ঠিক আছে এইটো হ'ল এন টাইপত পি টাইপত কি হ'ব যোনটো একচেপ্টাৰ ইম্পিউৰিটি পি টাইপত যোনটো ইম্পিউৰিটি এড কৰা হয় তাক একচেপ্টাৰ ইম্পিউৰিটি বুলি কোৱা হয় ঠিক আছে তো একচেপ্টাৰ ইম্পিউৰিটি যোনটো আছে তাৰ এনাৰ্জি লেভেলটো ভেলেন্স বেণ্ডৰ ওচৰত থাকিব ঠিক আছে ই এ এইটো ভেলেন্স বেণ্ড হয় তো ভেলেন্স বেণ্ডৰ ওচৰত থাকিব ঠিক আছে তো এই ডিফাৰেঞ্চটো জানা দৰকাৰী ঠিক আছে এই ডিফাৰেঞ্চটো সুধিব পাৰে ঠিক আছে আচ্ছা তাৰপিছত এটা ফৰ্মুলা আছে number of electrons into number of holes এই প্ৰডাক্টটো যোনটো হ'ব ইজ ইকুৱেল টু ইন্ট্ৰিনসিক যোনটো কণ্ডাক্টৰ্ছ মানে ইলেক্ট্ৰনছ আছে তাৰ স্কুৱেৰ এন আই স্কুৱেৰ ঠিক আছে তো এইটো বেচিছত এই ফৰ্মুলাটো ইউজ কৰি পেলাই এটা কুৱেশ্যন ইয়াত কৰা হৈছে এক্সাম্পল 14.2 এইটো ওপৰ চাই ল'বা ঠিক আছে তাৰ পিছৰ টপিকটো হ'ল পি এন জাংচন ডায়োড ঠিক আছে পি এন জাংচন ডায়োড এটা কেনেকুৱা ফৰ্ম হয় ঠিক আছে পি টাইপ সেমিকন্ডাক্টৰ এন টাইপ সেমিকন্ডাক্টৰটো মিলালে তোমাৰ পি এন জাংচন ডায়োডটো ফৰ্ম হয় ঠিক আছে তো ইয়াত মিলালে মানে এড নকৰে আচলতে যোনটো তোমাৰ সিলিকন ফিল্মটো আছে সেই ফিল্মটোত এটা সাইডে তোমাৰ পেণ্টাভেলেন্ট ইম্পিউৰিটি এড কৰা হয় এটা সাইডে ট্ৰাইভেলেন্ট ইম্পিউৰিটি এড কৰা হয় ঠিক আছে তো তেতিয়া আমি পি এন জাংচন ডায়োডটো পাওঁ ঠিক আছে আচ্ছা তাৰপিছত এতিয়া যেতিয়া ডায়োডটো ফৰ্ম হৈছে তো ইয়াত এটা কথা দেখুৱাইছে চোৱা বেৰিয়াৰ পটেনচিয়েল এতিয়া বেৰিয়াৰ পটেনচিয়েলটো কি হৈছে চোৱা মানে এইটো পি হৈছে পি টাইপ এইটো এন টাইপ তো পি টাইপত তোমাৰ কি আছে হোলছ আছে এন টাইপত কি আছে ইলেক্ট্ৰনছ আছে তো এইটো সাইডে ইলেক্ট্ৰন বেছি আছে এইটো সাইডে হোলছ বেছি আছে সো এইফালৰ পৰা কিছুমান ইলেক্ট্ৰনছ এইফালে গুচি আহিব এইফালে যেতিয়া গুচি আহিলে তো এইফালে এটা নিগেটিভ চাৰ্জ এক্সেছ হ'ল ঠিক আছে আৰু নিজৰ জেগাটো যে এৰি পেলাই আহিছে তাৰমানে এইফালে পজিটিভ চাৰ্জ হ'ল ঠিক আছে তো তাৰমানে যোনটো জাংচন হ'ব জাংচনত এই এন টাইপ যোনটো আছে সেইটো সাইডে পজিটিভ পটেনচিয়েল হ'ব আৰু পি টাইপ যোনটো আছে সেইটো সাইডে নিগেটিভ পটেনচিয়েল এতিয়া পজিটিভ পটেনচিয়েল মানে কি হয় হাই পটেনচিয়েল আৰু নিগেটিভ পটেনচিয়েল মানে ল' পটেনচিয়েল তো ইয়াত এটা পটেনচিয়েল ডিফাৰেঞ্চ এটা ডেভেলপ হয় ঠিক আছে তো এইটোকে কণ্টেক্ট পটেনচিয়েল বুলি কয় ঠিক আছে কণ্টেক্ট পটেনচিয়েল বা বেৰিয়াৰ পটেনচিয়েল তো এই পটেনচিয়েলটো যদি ক্ৰছ কৰে তেতিয়াহে চাৰ্জ মানে এক্ৰছ জাংচন ফ্ল' কৰিব পাৰিব ঠিক আছে মানে এইটো এটা বেৰিয়াৰ নিচিনা এটা আছে ঠিক আছে আৰু এই পাৰ্টটো যোনটো আছে এই পাৰ্টটো যে আছে এইটোকে কয় ডিপ্লিশ্যন লেয়াৰ ঠিক আছে ডিপ্লিশ্যন লেয়াৰত মানে কি হয় কি তোমাৰ টোটেল চাৰ্জটো জিৰ' হয় কাৰণ কেলৈ এইফালে নিগেটিভ চাৰ্জ এইফালে পজিটিভ চাৰ্জটো টোটেল চাৰ্জটো জিৰ' হ'ব আৰু এইটো চাইডে যিমান নিগেটিভ চাৰ্জ আছে এইটো চাইডে তিমানে পজিটিভ চাৰ্জ আছে ঠিক আছে এই টাৰ্মছখিনি ইয়াত তোমালোকে বুজি পাব লাগিব কি বেৰিয়াৰ পটেনচিয়েল কি হয় কণ্টেক্ট পটেনচিয়েল কি হয় আৰু ডিপ্লিশ্যন লেয়াৰটো কি হয় ঠিক আছে আচ্ছা তাৰপিছত আহিলে ছেমিকণ্ডাক্টৰ ডায়োড তো ছেমিকণ্ডাক্টৰ ডায়োডত এইটো পি আৰু এইটো এন ঠিক আছে ডায়োড মানে ডাই প্লাছ অ'ড ডাই অ'ড অ'ড মানে হ'ল টাৰ্মিনেল ডাই মানে টু তো ডায়োড ইজ এ টু টাৰ্মিনেল ডিভাইচ এইটো এটা টাৰ্মিনেল এইটো এটা টাৰ্মিনেল ঠিক আছে আৰু এইটো পি এইটো এন ঠিক আছে তো যেতিয়া কণ্ডাকশ্যন হ'ব তো এইটো পি মানে ইয়াত হোলছ আছে না তো হোলছ মানে পজিটিভ চাৰ্জ তো পজিটিভ চাৰ্জটো এইফালে যাব তো পজিটিভ চাৰ্জ যদি এইফালে গৈছে তো সেইটোৱে ডাইৰেকশ্যন অফ কাৰেণ্ট হয় নে নহয় তো সেইকাৰণে এইটো চিম্বল ফৰ ডায়োড তো ইয়াত যে এৰ'টো আছে এইটো এৰ' এটা আৰু ইয়াত লাইনটো এই এৰ'টো ডাইৰেকশ্যন অফ কাৰেণ্ট শ্ব' কৰিছে ঠিক আছে তো এইফালে পি হ'ব এইফালে এন হ'ব ঠিক আছে আচ্ছা
তাৰপিছত এই ডায়োডটো আমি বায়াস কেনেকৈ কৰিব পাৰোঁ বায়াসিং মানে কি হয় এপ্লিকেশ্যন অফ সুটেবল পটেনচিয়েল ডিফাৰেঞ্চ তো বায়াসিং দুটা টাইপৰ থাকে এটা হ'ল ফৰৱাৰ্ড বায়াস এটা হ'ল ৰিভাৰ্ছ বায়াস ঠিক আছে তো ফৰৱাৰ্ড বায়াস মানে কি হয় ফৰৱাৰ্ড বায়াস মানে তুমি পিটোত পজিটিভ পটেনচিয়েল এপ্লাই কৰিছা আৰু এনটোক নিগেটিভ পটেনচিয়েল এপ্লাই কৰিছা ঠিক আছে আচ্ছা এতিয়া বায়াসিং কৰিলে ফৰৱাৰ্ড বায়াসিং কৰিলে চোৱা কি হ'ব তুমি এতিয়া পি সাইডে লো পটেনচিয়েল আছিলে এন সাইডে হাই পটেনচিয়েল আছিলে ঠিক আছে তাৰমানে এইফালে পজিটিভ পটেনচিয়েল আছিলে এইফালে নিগেটিভ পটেনচিয়েল আছে তুমি কি কৰিছা তুমি পি সাইডে পজিটিভ পটেনচিয়েল এপ্লাই কৰিছা এনৰ সাইডে নিগেটিভ পটেনচিয়েল এপ্লাই কৰিছা তাৰমানে তুমি এই পটেনচিয়েলটো আছে ইয়াত যদি পজিটিভ পটেনচিয়েল দিছা তাৰমানে এই পটেনচিয়েলটো বাঢ়িব আৰু এইফালে যে নিগেটিভ পটেনচিয়েল দিছা তাৰমানে এই পটেনচিয়েলটো কমিব তো এইটো যদি কমে এইটো যদি বাঢ়ে তেতিয়াহ'লে এই যোনটো বেৰিয়াৰ হাইট আছিলে এই হাইটটো কমিব এই হাইটটো যেতিয়া কমিব তো ইয়াৰ এক্ৰছ ইজিলি কণ্ডাকশ্যন হ'ব ঠিক আছে তো সেইকাৰণে আমি কওঁ কি ফৰৱাৰ্ড বায়াস যেতিয়া কৰিম তো ফৰৱাৰ্ড বায়াসত ডায়োডটোৱে কম ৰেজিষ্টেঞ্চ অফাৰ কৰে টু দ্য ফ্ল' অফ ইলেক্ট্ৰিক কাৰেণ্ট ঠিক আছে চিমিলাৰলি যদি তুমি ডায়োডটোক ৰিভাৰ্ছ বায়াস কৰিছা ঠিক আছে তো ৰিভাৰ্ছ বায়াস কৰিছা মানে কি হয় তুমি পিটোক নিগেটিভ পটেনচিয়েল দিছা আৰু এনটোক পজিটিভ পটেনচিয়েল দিছা তো এতিয়া চোৱা পি চাইডটো অলৰেডি ল' পটেনচিয়েল আছিলে আৰু যোনটো এন চাইড আছে তাত হাই পটেনচিয়েল আছিলে আৰু হাই পটেনচিয়েলটো তুমি আৰু হাই পটেনচিয়েল দিছা আৰু ল'টোক তুমি আৰু ল' কৰিছা তাৰমানে তুমি বেৰিয়াৰ হাইটটো আৰু বঢ়াইছা তো বেৰিয়াৰ হাইটটো যদি বঢ়াই দিয়া তেতিয়াহ'লে এক্ৰছ ডায়োড কণ্ডাকশ্যনটো কমি যাব তো ডায়োডটোৱে বেছি ৰেজিষ্টেঞ্চ অফাৰ কৰিব দ্য ফ্ল' অফ ইলেক্ট্ৰিক কাৰেণ্ট তো সেইকাৰণে ৰিভাৰ্ছ বায়াসত ৰেজিষ্টেঞ্চটো বাঢ়ি যায় আৰু ফৰৱাৰ্ড বায়াসত ৰেজিষ্টেঞ্চটো কমি যায় ঠিক আছে আচ্ছা এই যে ফৰৱাৰ্ড বায়াস আৰু ৰিভাৰ্ছ বায়াস আমি যে কৰিছোঁ তো সেই তাৰ কাৰণে এই চাৰ্কিট দুটা ইউজ কৰিছে ঠিক আছে এইটো এটা চাৰ্কিট এইটো এটা চাৰ্কিট আৰু এইটো হ'ল তোমাৰ গ্ৰাফ তো ফৰৱাৰ্ড বায়াসৰ কাৰণে এইটো গ্ৰাফ ৰিভাৰ্ছ বায়াসৰ কাৰণে এইটো গ্ৰাফ ঠিক আছে আচ্ছা ইয়াত যে এই পাৰ্টটো যে আছে তো ইয়াত তোমাৰ কাৰেণ্টটো অলমষ্ট জিৰ' কেলৈ হৈছে তাৰমানে ফৰৱাৰ্ড বায়াস যেতিয়া কৰিছিলোঁ তো এই বেৰিয়াৰ পটেনচিয়েলটো যে আছে বেৰিয়াৰ কণ্টেক্ট পটেনচিয়েল বা বেৰিয়াৰ পটেনচিয়েল যে এইটো ক্ৰছ কৰিবলৈ কাৰণে তাৰ মিনিমাম এনাৰ্জি এটা লাগিব ঠিক আছে তো সেই এনাৰ্জিটো মানে এই পাৰ্টটোত দেখুৱাইছে তো তাৰমানে 0.6 ভোল্ট বা তাতকৈ বেছি হয় তেতিয়াহে ইলেক্ট্ৰন এক্ৰছ ডায়োড ফ্ল' কৰিব পাৰিব কাৰেণ্ট এক্ৰছ ডায়োড ফ্ল' কৰিব পাৰিব ঠিক আছে সেই বস্তুটো ইয়াত দেখুৱাইছে আচ্ছা এই পাৰ্টটো যে আছে আচ্ছা ইয়াত কি হৈছে চোৱা এই পাৰ্টটোত এটা বস্তু মনত ৰাখিব ফৰৱাৰ্ড বায়াসত কাৰেণ্টটো যোনটো আছে এইটো মিলি এম্পিয়াৰত আছে কিন্তু ৰিভাৰ্ছ বায়াসত আমি মাইক্ৰ' এম্পিয়াৰত দেখাইছোঁ 10⁻⁻6 এইটো 10⁻³ ঠিক আছে তো ইয়াত তাৰমানে এই পাৰ্টটো যোনটো আছে এই পাৰ্টটোত হয় কাৰেণ্টটো মানে যোনটো ফ্ল' কৰিছে ডেট ইজ বিকজ অফ মাইনৰিটি চাৰ্জ ঠিক আছে তাৰমানে মেজৰিটি চাৰ্জ কেৰি আছোঁ কাৰণেতো এইটো ৰিভাৰ্ছ বায়াস হৈছে কিন্তু মাইনৰিটি চাৰ্জ কেৰি আছোঁ কাৰণেতো ফৰৱাৰ্ড বায়াস হৈছে তো সেই মাইনৰিটি চাৰ্জখিনিৰ কাৰণে এই পাৰ্টটোত হৈছে আৰু এই পাৰ্টটোত গৈ পেলাই কি হৈছে দেৰ ইজ এ ব্ৰেকডাউন ভোল্টেজ ঠিক আছে ব্ৰেকডাউন ভোল্টেজ মানে কি এতিয়া তুমি যেতিয়া ভোল্টেজটো ইনক্ৰিজ কৰি যাবা তো এটা পাৰ্টিকুলাৰ পটেনচিয়েলত কি হ'ব দেৰ ইজ এ ব্ৰেকেজ অফ কোভেলেণ্ট বণ্ড তো কোভেলেণ্ট বণ্ড যেতিয়া ব্ৰেক হ'ব লাৰ্জ নম্বৰ অফ ফ্ৰী ইলেক্ট্ৰনছ আৰ ৰিলিজ তো ফ্ৰী ইলেক্ট্ৰন যেতিয়া বেছি ৰিলিজ হ'ব তেতিয়া দেৰ ইজ এ শাৰ্প ইনক্ৰিজ ইন কাৰেণ্ট ঠিক আছে তো এই গ্ৰাফটো এক্সপ্লেইন কৰিবলৈ আহিব পাৰে ফৰৱাৰ্ড বায়াস ৰিভাৰ্ছ বায়াস কি হয় তো ফৰৱাৰ্ড বায়াস ৰিভাৰ্ছ বায়াসৰ কাৰণে চাৰ্কিটকেইটা আছে এই বস্তুটো এক্সপ্লেইন কৰিবা কি বেৰিয়াৰ হাইটটো ইয়াত কি হৈছে ফৰৱাৰ্ড বায়াসত বেৰিয়াৰ হাইটটো কমিছে ঠিক আছে ডিপ্লিশ্যন লেয়াৰৰ থিকনেছটোও কমিব আৰু ৰেজিষ্টেঞ্চটো কমিব ৰিভাৰ্ছ বায়াসত কি হ'ব ৰিভাৰ্ছ বায়াসত তোমাৰ এইটোতো লিখিবাই কি মানে ৰিভাৰ্ছ বায়াসত পিটোত নিগেটিভ পটেনচিয়েল এনত পজিটিভ পটেনচিয়েল দিছা ঠিক আছে বেৰিয়াৰ হাইটটো বাঢ়িছে ডিপ্লিশ্যন লেয়াৰৰ উইথটো বাঢ়িছে আৰু ৰেজিষ্টেঞ্চটো বাঢ়িছে ঠিক আছে আচ্ছা তাৰপিছত আহিলে ডায়োড এজ ৰেক্টিফায়াৰ ঠিক আছে এইটো বহুত ইম্পৰ্টেণ্ট টপিক হয় তো এইটো হ'ল তোমাৰ হাফ ৱেভ ৰেক্টিফায়াৰ তো হাফ ৱেভ ৰেক্টিফায়াৰত চোৱা কি হৈছে কি যেতিয়া এইটো পজিটিভ হাফ চাইকেল তো পজিটিভ হাফ চাইকেলত এইফালে হাই পটেনচিয়েল এইফালে ল' পটেনচিয়েল আহিছে ঠিক আছে ইয়াৰ পৰা তুমি ইনপুট ভোল্টেজ দিছা তো ইনপুটত দিয়া হাই ভোল্টেজ ইয়াত ল' ভোল্টেজ ইয়াত হাই হ'লে ইয়াতো হাই ইয়াতো ল' ইয়াত হাই এইটো ল' হ'লে এই হাইটো এইটো পি এইটো এন আছিলে এইটো পি পাৰ্ট এইটো এন পাৰ্ট তো পি তুমি হাই পটেনচিয়েল দিছা আৰু এনক ল' পটেনচিয়েল দিছা তো ডায়োডটোতো ফৰৱাৰ্ড বায়াস হ'ব ডায়োডটো যেতিয়া ফৰৱাৰ্ড বায়াস হ'ব তুমি কণ্ডাক্ট কৰিলে ক্ৰছ লোড ৰেজিষ্টাৰ আউটপুট পাবা তো এই ফৰৱাৰ্ড পজিটিভ হাফ চাইকেলৰ কাৰণে আমি আউটপুটটো পাইছোঁ যেতিয়া ইয়াত হাই পটেনচিয়েল আছে ইয়াত ল' পটেনচিয়েল আছে তেতিয়া ডায়োডটো কাম কৰিব কিন্তু যেতিয়া ইয়াত ল' পটেনচিয়েল ইয়াত হাই পটেনচিয়েল হ'ব তো এই ল' পটেনচিয়েলটো পিটোৱে পাইছে হাই পটেনচিয়েলটো এনে পাইছে ডায়োডটো ৰিভাৰ্ছ বায়াস হৈ গ'ল ৰিভাৰ্ছ বায়াসত কি হয় তোমাৰ ৰেজিষ্টেঞ্চ হাই থাকে তো ৰেজিষ্টেঞ্চ হাই থকাৰ কাৰণে আউটপুটটোত আহিলে তো এই পাৰ্টটোৰ কাৰণে আউটপুট নাই
তো আকৌ পজিটিভ পাৰ্টৰ কাৰণে আউটপুটটো আছে ঠিক আছে নিগেটিভৰ কাৰণে নাই তো তাৰমানে কি হ'ল হাফ পাৰ্টটো আমি ৰেক্টিফাই কৰিছোঁ হাফ পাৰ্ট কৰা নাই তো এইটো হ'ল তোমাৰ হাফ ৱেভ ৰেক্টিফায়াৰ ঠিক আছে তাৰপিছৰ পেজটোত আছে তোমাৰ ফুল ৱেভ ৰেক্টিফায়াৰ তো ফুল ৱেভ ৰেক্টিফায়াৰত কি আছে এটা পাৰ্টত মানে এ ডায়োডটোৱে কনভাৰ্ট কৰিব ইটো পাৰ্টত এ ডায়োডটোৱে কনভাৰ্ট কৰিব তো কনভাৰ্ট কৰাৰ কাৰণে কি হৈছে আমাৰ পজিটিভ হাফ কাৰণে আৰু নিগেটিভ হাফ চাইকেলৰ কাৰণে আমি আউটপুট পাইছোঁ ঠিক আছে কিন্তু এই আউটপুটটো যে আছে এতিয়া এইটো ডি চিত কনভাৰ্ট হোৱা নাই তো ডি চিত কনভাৰ্ট কৰিবলৈ কাৰণে আমি কি কৰোঁ আমি এটা ফিল্টাৰ চাৰ্কিট ইউজ কৰোঁ ঠিক আছে তো এইটো ৰেক্টিফায়াৰৰ যোনটো আউটপুট আছে সেইটো এই ফিল্টাৰ চাৰ্কিটত দি দিছে তো ফিল্টাৰ চাৰ্কিটত দি দিয়াৰ কাৰণে আমি এইটো ডি চি আউটপুটটো পাইছোঁ ঠিক আছে তো এইটো ডি চি আউটপুট তো এই ডি চি আউটপুটটো পাবলৈ কাৰণে আমি এই ফিল্টাৰ চাৰ্কিটটো ইউজ কৰোঁ ঠিক আছে তাৰপিছত কিছুমান স্পেচিয়েল পাৰ্পাছ ডায়োড কিছুমান আছে তো যেনেকৈ প্ৰথমটো হৈ গ'ল তোমাৰ জিনাৰ ডায়োড ঠিক আছে চ' দিছ ইজ দ্য চিম্বল ফৰ জিনাৰ ডায়োড আৰু আমি যে ফৰৱাৰ্ড বায়াছ ৰিভাৰ্ছ বায়াছৰ গ্ৰাফটো ড্ৰ কৰিছিলোঁ তো এইটো জিনাৰ ডায়োডৰ কাৰণে হয় তো জিনাৰ ডায়োড এটা এনেকুৱা ডায়োড যোনটো মানে অকল আমি ৰিভাৰ্ছ বায়াছত ইউজ কৰোঁ ঠিক আছে এই পাৰ্টৰ ৰিভাৰ্ছ বায়াছত ইউজ কৰোঁ আৰু ৰিভাৰ্ছ বায়াছত চোৱা ইয়াত তোমাৰ ভোল্টেজটো যেতিয়া ব্ৰেকডাউন হৈছে তাৰপিছতো ভোল্টেজ কনষ্টেণ্ট আছে কাৰেণ্টটো যদিও বাঢ়ি আছে ঠিক আছে সেইকাৰণে জিনাৰ ডায়োডটো আমি ইউজ কৰিব পাৰোঁ এজ এ ভোল্টেজ ৰেগুলেটৰ ঠিক আছে এই পেৰাগ্ৰাফত দিছে জিনাৰ ডায়োডটো কেনেকৈ ফেব্ৰিকেট কৰা হয় চ' জিনাৰ ডায়োডত হাইলি ডোপিং হেভিলি ডোপিং বোথ পি এণ্ড এন চাইড তো ইয়াৰ ডোপিংটো বেছি হয় ঠিক আছে ডিউ টু দিছ ডিপ্লিশ্যন ৰিজন ফৰ্মড ইজ ভেৰি থিন এণ্ড ইলেক্ট্ৰিক ফিল্ড ইজ ভেৰি হাই ঠিক আছে তো এই কথাখিনি তোমালোকে জিনাৰ ডায়োড ফেব্ৰিকেশ্যনত লিখিব লাগিব ঠিক আছে আচ্ছা তাৰপিছত আহিলে জিনাৰ ডায়োড এজ ভোল্টেজ ৰেগুলেটৰ তো জিনাৰ ডায়োড ভোল্টেজ ৰেগুলেটৰত আমি কি কৰোঁ জিনাৰ ডায়োডৰ চিৰিজত এটা ৰেজিষ্টাৰ লগাওঁ আৰু যোনটো আউটপুট আছে সেইটো এক্ৰছ জিনাৰ ডায়োড লৈছোঁ ঠিক আছে তো ইয়াত মানে কি হৈছে ভোল্টেজটো যেতিয়া ইনক্ৰিজ বা ডিক্ৰিজ হয় তো ইয়াত ভোল্টেজটো ইনক্ৰিজ বা ডিক্ৰিজ হ'ব কিন্তু জিনাৰ ডায়োডৰ এক্ৰছ ভোল্টেজটো ইনক্ৰিজ ডিক্ৰিজ নহ'ব যদি আমি সেই ব্ৰেকডাউন ভোল্টেজৰ জিনাৰ ডায়োডটো মানে এনেকুৱা ছিলেক্ট কৰিছোঁ কি সেইটো ভোল্টেজটো ব্ৰেকডাউন ভোল্টেজৰ ওচৰত আছে তেতিয়াহ'লে ইয়াৰ এক্ৰছ যোনটো আমি ভোল্টেজ পাম সেইটো এটা কনষ্টেণ্ট ভোল্টেজ পাম চ' দেট ইজ দ্য ফাংচন অফ জিনাৰ ডায়োড এজ ভোল্টেজ ৰেগুলেটৰ ঠিক আছে তাৰপিছত আছে তোমাৰ অপ্টো ইলেক্ট্ৰনিক জাংচন ডিভাইচেছ তো তিনিটা ডিভাইচ আছে ফটো ডায়োড লাইট এমিটিং ডায়োড এণ্ড ফটো ভোল্টেক ডিভাইচেছ ঠিক আছে তো ইয়াত প্ৰথমটো দিয়া আছে ফটো ডায়োড ঠিক আছে তো ফটো ডায়োড এইটো ডায়েগ্ৰামটো ফটো ডায়োডৰ দিয়া আছে তো ফটো ডায়োডটো কেনেকৈ ফেব্ৰিকেট কৰে ফটো ডায়োডটো কেনেকৈ ৱৰ্ক কৰে এই কথাটো ইয়াত দিয়া আছে ঠিক আছে ফটো ডায়োডটো তোমাৰ ৰিভাৰ্ছ বায়াছত আমি ইউজ কৰোঁ তো এইটো কথা ইয়াত দিয়া গ্ৰাফতো দেখাইছে ঠিক আছে আচ্ছা তাৰপিছত আহিলে লাইট এমিটিং ডায়োড তো লাইট এমিটিং ডায়োডটো কি হয় ইট ইজ এ হেভিলি ডোপড পি এন জাংচন which under forward bias emits spontaneous radiation ঠিক আছে তো ফটো ডায়োডটো আমি ৰিভাৰ্ছ বায়াছত ইউজ কৰোঁ লাইট এমিটিং ডায়োডটো আমি ফৰৱাৰ্ড বায়াছত ইউজ কৰোঁ ঠিক আছে আৰু যোনটো লাইট এমিটিং ডায়োড আছে তাৰ এপ্লিকেশ্যন কি কি আছে এডভান্টেজ কি কি আছে এই কথাখিনি ইয়াত দিছে ঠিক আছে LEDs have following advantage over conventional low power lamps তো এই এডভান্টেজখিনিও সুধিব পাৰে ফৰ 1 মাৰ্ক বা 2 মাৰ্কছৰ কাৰণে ঠিক আছে তাৰপিছত আহিলে solar cell so solar cell is basically a PN junction diode which generates EMF when solar radiation falls on it ঠিক আছে it works on same principle as photovoltaic effect ঠিক আছে প্ৰিন্সিপালটো কথা সুধিব পাৰে বা solar cell টো কি হয় ঠিক আছে তাৰপিছত আহিলে junction transistor ঠিক আছে so transistor এইটো এটা 3 টাৰ্মিনেল ডিভাইচ হয় তিনিটা টাৰ্মিনেল কি কি হয় এমিটাৰ বেছ কালেক্টৰ ঠিক আছে আৰু ট্ৰানজিস্টৰ টাইপ কি আছে NPN ট্ৰানজিস্টৰ বা PNP ট্ৰানজিস্টৰ ঠিক আছে আচ্ছা এমিটাৰ বেছ আৰু কালেক্টৰৰ ফিচাৰ্ছ কি কি আছে তো এমিটাৰ দিছ সেগমেণ্ট ইজ অন ওৱান ছাইড অফ দ্য ট্ৰানজিস্টৰ ঠিক আছে ইট ইজ মডাৰেট ছাইজ এণ্ড হেভিলি ডোপড ছাইজটো মডাৰেট হ'ব লাগিব আৰু ডোপিংটো বেছি হ'ব লাগিব বেছটো কি দিছ ইজ দ্য চেণ্ট্ৰেল সেগমেণ্ট ইট ইজ থিন এণ্ড লাইটলি ডোপড ঠিক আছে বেছটো থিন হ'ব লাগিব লাইট ডোপিং হ'ব লাগিব আৰু কালেক্টৰটো কি আছে দিছ সেগমেণ্ট কালেক্টছ এ মেজৰ পৰ্চন অফ দ্য মেজৰিটি কেৰিয়াৰ্ছ আৰু দ্য কালেক্টৰ ছাইড ইজ মডাৰেটলি ডোপড এণ্ড লাৰ্জাৰ ইন ছাইজ ঠিক আছে ডোপিংটো মডাৰেট হ'ব লাগিব কিন্তু ছাইজটো বেছি হ'ব লাগিব ঠিক আছে তো ইয়াত তাৰপিছত তোমাৰ ইয়াত চিম্বল এইটো এটা ট্ৰানজিষ্টৰৰ চিম্বলটো দিছে এইটো হ'ল NPN ট্ৰানজিষ্টৰ এইটো হ'ল PNP ট্ৰানজিষ্টৰ ইয়াতো চোৱা এৰ'টো এইফালে আছে নহয় এইটো PNP তাৰমানে এইটো P
এফালে পি আছে এফালে এন আছে এফালে পি আছে তো এমিটাৰ পি টাইপ আছে তো আপুনি কি এমিটাৰে হোলছ এমিট কৰিব হোলছ ডাইৰেকশ্যন অফ ফ্ল' অফ হোলছ আৰু ফ্ল' অফ কাৰেণ্ট ছেইম হয় এৰ'টো সদায় কাৰেণ্টৰ ডাইৰেকশ্যন থাকিব তো হোলছ যদি পজিটিভ চাৰ্জ এফালে ফ্ল' কৰিছে তাৰমানে কাৰেণ্টটো এফালে ফ্ল' কৰিছে সেইকাৰণে এৰ'টো এনেকুৱা আছে ঠিক আছে টুৱাৰ্ডছ দ্য বেছ এমিটাৰৰ পৰা বেছৰ ফালে যদি এৰ'টো আছে সেইটো পি এন পি ইয়াত এতিয়া এমিটাৰ সেইটো এন পি এন হ'ল ঠিক আছে এন পি এন তো তাৰমানে এই এমিটাৰটো ইয়াত এন টাইপ হয় তো ই ইলেক্ট্ৰন এমিট কৰিব এমিটাৰে তো ইলেক্ট্ৰন যদি এনেকৈ এমিট কৰিছে ইলেক্ট্ৰন এনেকৈ ফ্ল' কৰিছে তো কাৰেণ্টৰ অপজিট ডাইৰেকশ্যন যাব সেইকাৰণে এৰ'টো এনেকুৱা আছে ঠিক আছে ফ্ৰম বেছ টু এমিটাৰ তো এইটো এন পি এন এইটো পি এন পি ট্ৰানজিষ্টৰ আৰু পি এন পি ট্ৰানজিষ্টৰ কেনেকৈ ৱৰ্ক কৰে সেইটো বায়াছ কেনেকৈ কৰে ঠিক আছে এইটো দেখুৱাইছে তো বায়াছিঙত সদায় মনত ৰাখিবা ইনপুট চাৰ্কিটটো ফৰৱাৰ্ড বায়াছ কৰিম এইটো ইনপুট চাৰ্কিট এইটো আউটপুট চাৰ্কিটটো ৰিভাৰ্ছ বায়াছ কৰা হয় ঠিক আছে আৰু এমিটাৰ কাৰেণ্ট বেছ কাৰেণ্ট আৰু কালেক্টাৰ কাৰেণ্টৰ মাজত কি ৰিলেশ্যন হ'ব এমিটাৰ কাৰেণ্ট ইজ ইকুৱেল টু ছাম অফ কালেক্টাৰ কাৰেণ্ট প্লাছ বেছ কাৰেণ্ট এইটো এন পি এন ট্ৰানজিষ্টৰ হ'লেও হ'ব পি এন পি ট্ৰানজিষ্টৰ হ'লেও হ'ব ঠিক আছে আচ্ছা তাৰপিছত ট্ৰানজিষ্টৰটো আমি চাৰ্কিটত কেনেকৈ কানেক্ট কৰোঁ তো ইয়াত দিছে কমন এমিটাৰ ট্ৰানজিষ্টৰ কেৰেক্টাৰিষ্টিক্স ঠিক আছে তো ট্ৰানজিষ্টৰ কেৰেক্টাৰিষ্টিক্স মানে ডায়োড কেৰেক্টাৰিষ্টিক্স হওক বা ট্ৰানজিষ্টৰ কেৰেক্টাৰিষ্টিক্স হওক কেৰেক্টাৰিষ্টিক্স মানে ৰিলেশ্যন বিটুইন ভোল্টেজ এণ্ড কাৰেণ্ট ঠিক আছে তো ইয়াতে ট্ৰানজিষ্টৰটো আছে ট্ৰানজিষ্টৰটো চোৱা ইনপুট চাৰ্কিটটো আকৌ ফৰৱাৰ্ড বায়াছ কৰিছে আউটপুট চাৰ্কিটটো ৰিভাৰ্ছ বায়াছ কৰিছে এইটো বায়াছিঙৰ কাৰণে এইটো বেটাৰীকেইটা ইউজ কৰিছে এৰো দিছে মানে এইটো ভেৰিয়েবল ভোল্টেজ হয় ঠিক আছে এইটো এমিটাৰ এইটো ভোল্টেজ আৰু কাৰেণ্ট মেজাৰ কৰিবলৈ কাৰণে কৰিছে তাৰপিছত তোমাৰ ইয়াত গ্ৰাফটো দিয়া আছে ঠিক আছে চ' এইটো কেৰেক্টাৰিষ্টিক কাৰ্ভ এইটো ইনপুট কেৰেক্টাৰিষ্টিক কাৰ্ভ এইটো আউটপুট কেৰেক্টাৰিষ্টিক তো এই গ্ৰাফকেইটা ড্ৰ কৰি ল'বা কৰিবলৈ চাবা ঠিক আছে ভালকৈ প্ৰেক্টিছ কৰি ল'বা তাৰপিছত ইনপুট ৰেজিষ্টেঞ্চ এতিয়া ইনপুট চাৰ্কিটত যোনটো এইটো গ্ৰাফ ড্ৰ কৰিছিলোঁ এইটো বেছ কাৰেণ্ট আৰু এইফালে আছিলে বেছ এমিটাৰ ভোল্টেজ ঠিক আছে তো ইয়াৰ যোনটো ৰেচিঅ' হ'ব এই ৰেচিঅ'টোৰ পৰা তোমাৰ আমি ৰেজিষ্টেঞ্চটো পাম ঠিক আছে ইনপুট চাৰ্কিটৰ ৰেজিষ্টেঞ্চ তো সেই কথাটো ইয়াত লিখিছে ৰেজিষ্টেঞ্চ ডেল্টা ভি বি ই ডিভাইড বাই ডেল্টা আই বি এট কনষ্টেণ্ট ভি চি ই ঠিক আছে তাৰপিছত আহিলে আউটপুট ৰেজিষ্টেঞ্চ আমি আউটপুট চাৰ্কিটৰ পৰা পাম ইয়াত শ্লোপ ড্ৰ কৰিম চ' ডেল্টা ভি চি ই বাই ডেল্টা আই চি এইটো আই চি আছিলে এইটো ভি চি ই আছিলে ঠিক আছে তো ইয়াত শ্লোপটো মেজাৰ কৰিছে এট আই বি ইকুৱেল টু কনষ্টেণ্ট এইটো তলত লিখিছে মানে এইটো আই বিটো কনষ্টেণ্ট ঠিক আছে তাৰপিছত আহিলে কাৰেণ্ট এম্প্লিফিকেশ্যন ফেক্টৰ বিটা ঠিক আছে বিটা এ চি বিটা ডি চি তাৰমানে এ চি কাৰেণ্ট গেইন এইটো ডি চি কাৰেণ্ট গেইন তো তাৰ ওপৰত এটা নিউমেৰিকেল এটা আছে এইটো নিউমেৰিকেল এবাৰ চাই ল'বা ট্ৰানজিষ্টাৰ এজ এ ডিভাইচ চ' ট্ৰানজিষ্টাৰ এজ এ ডিভাইচ তোমাৰ আছে ছুইচ এম্প্লিফায়াৰ এইটো চিলেবাছৰ পৰা উলিয়াইছে এইটো এতিয়া চিলেবাছত বৰ্তমান নাই কিন্তু মানে মোৰ হিচাপত ৰিস্ক ল'ব নালাগে মানে এবাৰ বস্তুটো চাই থ'বা ট্ৰানজিষ্টাৰ এজ এ ছুইচ ঠিক আছে তো এই এক্সপ্লেনেশ্যনটো ইয়াত দিয়া আছে চাৰ্কিটটো এইটো আছে কুৱেশ্যনকেইটা লিখিছে ইয়াত এইটো কাৰ্চ অফ ৰুল ইউজ কৰি পেলাই লিখিছে ঠিক আছে তো এবাৰ চাই ল'ব বস্তুটো ট্ৰানজিষ্টাৰ এজ এ এম্প্লিফায়াৰ ট্ৰানজিষ্টাৰ এজ এ ছুইচ ঠিক আছে এইটো দিছে এইটো ট্ৰানজিষ্টাৰ এজ এ এম্প্লিফায়াৰ কমন এমিটাৰ কনফিগাৰেশ্যন ঠিক আছে তো ইয়াত এইটো ভোল্টেজ গেইনৰ এক্সপ্ৰেশ্যনটো আছে এইটো পাৱাৰ গেইনৰ এক্সপ্ৰেশ্যনটো আছে ঠিক আছে তাৰপিছত এইটো হ'ল ট্ৰানজিষ্টাৰ এজ অচিলেটৰ ঠিক আছে ফিডবেক এম্প্লিফায়াৰ এইটো এবাৰ এনে ওপৰে চাই ল'বা চিলেবাছত নাই তেওঁ এবাৰ চাই ল'বা আচ্ছা তাৰপিছত আহিলে ডিজিটেল ইলেক্ট্ৰনিক্স এণ্ড লজিক গেটছ তো ডিজিটেল ইলেক্ট্ৰনিক্স এণ্ড লজিক গেটছত তোমাৰ এইটো হ'ল নট গেটৰ ট্ৰুথ টেবলটো দিয়া আছে নট গেট মানে থাকিলে নাথাকিলে থাকে মানে এনেকুৱা 0 1 1 0 অৰ গেটটো মানে এডিশ্যন নিচিনা হয় চ' 0 0 0 হ'ল 0 1 মানে দুইটা ইনপুট ল' আছে তো আউটপুটটো ল' আছে দুইটাৰ ভিতৰত যদি এটা ইনপুট হাই থাকে তেতিয়াহ'লে আউটপুট হাই থাকিব কাৰণ এড কৰিছে না ল' প্লাছ হাইটো হাই প্লাছ ল' হাই হ'ল হাই প্লাছ হাই হ'ব ঠিক আছে আচ্ছা তো এই ট্ৰুথ টেবলৰ বেচিছত গ্ৰাফ এনেকুৱা আহিব পাৰে বা এনেকুৱা আউটপুট ফৰ্মটো ডিছকাছ কৰিবলৈ আহিব পাৰে তো এই এক্সাম্পলটো এবাৰ 14.11 এক্সাম্পলটো চাই ল'বা এণ্ড গেট যোনটো আছে এইটো মাল্টিপ্লিকেশ্যন নিচিনা কৰে তো 0 × 0 0 হ'ব 0 × 1 0 হ'ব 1 × 0 0 হ'ব 1 × 1 1 হ'ব ঠিক আছে তাৰপিছত আহিলে NAND গেটটোৱে কি কৰে মাল্টিপ্লিকেশ্যন কৰি পেলাই নট অপাৰেশ্যনটো কৰিছে ঠিক আছে তো তাৰ এইটো ট্ৰুথ টেবলটো দি আছে এইটো চিম্বল ফৰ
NAND Gate ঠিক আছে এনেকুৱা টাইপৰ কোৱেশ্চন চাবাই এক্সাৰসাইজতো আছে শৰ্ট এক্সাম্পলো আছে ঠিক আছে এনেকুৱা কোৱেশ্চন সোধা বহুত চান্স আছে তাৰপিছত আহিলে NOR গেটটোৱে কি কৰিলে মানে অৰ অপাৰেশ্যনটো তাৰপিছত নট অপাৰেশ্যনটো হৈছে অৰ মানে এড আৰু নট মানে কমপ্লিমেণ্ট ঠিক আছে তাৰপিছত ইণ্টিগ্ৰেটেড চাৰ্কিটছ তো এইটোতো মানে কেনেকুৱা টাইপৰ থাকে ইণ্টিগ্ৰেশ্যনটো কি টাইপৰ আছে এইখিনি কথা এক্সপ্লেইন কৰা আছে টাইপছবিলাক মানে স্মল স্কেল ইণ্টিগ্ৰেশ্যন মিডিয়াম স্কেল ইণ্টিগ্ৰেশ্যন ঠিক আছে এইবিলাক টাইপছবিলাক কেনেকুৱা টাইপ অফ ইণ্টিগ্ৰেশ্যন আছে এই কথাটো এবাৰ পঢ়ি ল'বা ঠিক আছে তো এইটো হৈ গ'ল চেপ্টাৰৰ থিয়ৰিখিনি তাৰপিছত এক্সাৰসাইজত মানে যিবিলাক কুৱেশ্যনছ তো এক্সাৰসাইজত এতিয়া কোনকেইটা কুৱেশ্যন তোমালোকে চাবা চ' যোনবিলাক MCQবিলাক আছে সেইবিলাক ওপৰি এবাৰ চাই ল'বা ঠিক আছে এনেকুৱা নহয় কি MCQ নিদিয়ে ঠিক আছে NCERT আছে মানে এইকেইটা কুৱেশ্যন আহিব পাৰে ঠিক আছে তাৰপিছত 14.8 যোনটো এক্সাম্পল আছে এইটো এবাৰ চাই ল'বা 14.9টো এবাৰ চাই ল'বা ঠিক আছে আৰু ইয়াত এনেকুৱা এক্সাম্পল যোনবিলাক আছে এইবিলাকতো চিয়'ৰ চাব মানে এইবিলাক তোমাৰ হাই ছেকেণ্ডেৰী পৰীক্ষাটো আহিব পাৰে আৰু তোমালোকৰ JEE মেইন বা নীটতো আহিব পাৰে ঠিক আছে এইখিনি গোটেইখিনি চাবা এইকেইটা এক্সাম্পল এইবিলাক পৰীক্ষাত আগতেও আহিছে ঠিক আছে তো এইবিলাকতো নেৰিবাই ঠিক আছে চ' হোপ মানে এই ডিছকাশ্যনটো তোমালোকক হেল্প কৰক মাই বেষ্ট উইচেছ টু ইউ